পদূলিমুখত হেঁপাহৰ ৰঙালী, ৰঙালীক আদৰিবলৈ সাজু হৈছে প্ৰতিগৰাকী অসমীয়া। সমান্তৰালকৈ গাত ততে নাইকিয়া হৈছে ঢুলীয়া নাচনীৰ। বিহু আখৰাত ব্যস্ত ডেকা গাভৰু। মহানগৰী চানমাৰীৰ অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰৰ দৃশ্য এয়া। অসম অভিযান্ত্ৰিক খেলপথাৰত পূব গুৱাহাটী বিহু সন্মিলনৰ উদ্যোগত 2 এপ্ৰিলৰ পৰা 11 এপ্ৰিললৈকে অনুষ্ঠিত কৰা হৈছিল বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা। এয়া বৃহস্পতিবাৰে অনুষ্ঠিত সামৰণি অনুষ্ঠানৰ কিছু দৃশ্যাংশ। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।